নমস্কাৰ ভিউয়ার্স, মই সংগীতা। আজি আকৌ আহিছোঁ। আজি লৈ আহিছোঁ মই আপোনালোকৰ বাবে এখন ওলকচুৰ ভাজি। এই ভাজিখন মই একেবাৰে তেল নিদিয়াকৈ বনাম। তেনেহ'লে বলকচোন মই এতিয়া ভাজিখন কেনেকৈ বনাওঁ চাই গৈ থাকক। এয়া লৈছোঁ মই ওলকচুৰ থোৰ ডাঙৰকৈ দুমুঠি। এইখিনি মই ধুনীয়াকৈ ধুই লৈছোঁ 5-6 বাৰমান, আৰু এনেকৈ চালনী এখনত মেলি থৈ দিছোঁ অলপ সময় পানীখিনি শুকাবৰ বাবে। এয়া মোৰ কচুখিনিৰ পৰা পানীখিনি সৰকি গৈছে। এতিয়া মই অকণমান মিঠাতেল হাতত লৈ লৈছোঁ। এনেকৈ তেলখিনি মই ধুনীয়াকৈ হাতত সানি ল'ম। এনেকৈ তেল অকণ সানি ল'লে হাতখনত কচুখিনিৰ দাগ নধৰে আৰু নখজুৱায়ো। আৰু যদি কেতিয়াবা আপোনালোকৰ কচু কাটিলে হাত খজুৱায়, তেনেহ'লে হাতত অকণমান নেমু টেঙা বা ভিনেগাৰ সানি হাতখন অকণমান গৰম পানীৰে ধুই ল'ব আৰু অলপ হাতত মিঠাতেল সানি জুইত সেকি ল'ব। যিমানখিনি সহ্য কৰিব পাৰে তাপ সিমানলৈ সেকিব। তেতিয়া হাত খজুৱাৰ লগে লগে বন্ধ হৈ যায়। এই কথাখিনি হয়তো আমাৰ প্ৰায়খিনি অসমীয়া মানুহে জানে, তথাপিতো এবাৰ মই কৈ দিছোঁ আৰু। এয়া চাওক, মই এনেকুৱা ধৰণৰ মেলখোৱা কিছুমান পাতো লৈ লৈছোঁ। এইখিনি পাতো খাব পাৰি। এনেকুৱা ধৰণৰ জাপ খাই থকা পাত হ'লে বেছি ভাল হয়। ইয়াৰ আগত মোৰ এই পাতখিনি এটা বড়ো ৰেচিপি দিয়া আছিলে, যদি আপোনালোকে এতিয়াও চোৱা নাই সেই ৰেচিপিটো চাব পাৰিগৈ। ভিডিঅ'টোৰ শেষত মোৰ লিংকটো দিয়া আছে। এয়া চাওক, কচুখিনি মই এনেকৈ ওপৰ বাকলটো এৰুৱাই লৈছোঁ আৰু আগটো মই এনেকৈ অকণমান কাটি দিছোঁ। এয়া চাওক, কচুখিনি মই এনেকৈ কাটি ল'ম। ঠাৰিখিনিও মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। এয়া গোটেইখিনি কচু মই এনেকৈ কাটি ল'লোঁ। এতিয়া মই গেছটো জ্বলাই কেৰাহী এখন পাতি দিছোঁ আৰু ইয়াতে কচুখিনি সিজাৰ জোখত 2 গিলাচ পানী দি দিছোঁ। এতিয়া মই পানীখিনি ভালকৈ উতলিবলৈ দিম। পানীখিনি আমাৰ ভালকৈ উতল আহি গৈছে। এতিয়া মই ইয়াতে কাটি লোৱা কচুৰ থোৰখিনি দি দিম। এনেকৈ অকণমান লৰাই দিছোঁ আৰু নিমখ দি দিছোঁ সোৱাদ অনুযায়ী। নিমখখিনি দিওঁতে অকণমান সাৱধান হ'ব যাতে নিমখ বেছি হৈ নাযায়, কাৰণ কচুখিনি পিছলৈ গলি আমাৰ অকণমান হৈ যাব। এতিয়া মই কচুখিনি ঢাকনি নলগোৱাকৈ আধা সিজা হ'বলৈ দিম। তেতিয়ালৈ আহক অকণমান বস্তু ৰেডি কৰি লওঁ। এয়া লৈছোঁ মই আদা 1 ইঞ্চিমানৰ এটুকুৰা, নহৰু 10-12 ফুটামান লৈছোঁ, কেঁচা জলকীয়া লৈছোঁ 6-7টামান, গোটা জালুক লৈছোঁ সৰু চামুচেৰে 1 চামুচ, আৰু লৈছোঁ 3টা মিডিয়াম চাইজৰ বিলাহী। গোটেইখিনি বস্তু ভালকৈ ধুই বিলাহীকেইটা এনেকৈ কাটি ল'লোঁ। আদা নহৰুখিনি এনেকৈ খুন্দি লৈছোঁ, জলকীয়াখিনি এনেকৈ ফালি লৈছোঁ, জালুকখিনি মই এনেকৈ খুন্দি ল'লোঁ। এফালে আমাৰ কচুখিনিও আধা সিজা হৈ আছে। এতিয়া মই ইয়াতে খুন্দি লোৱা আদা নহৰুখিনি, ফালি লোৱা জলকীয়াখিনি আৰু বিলাহীখিনি একেলগে দি দিম আৰু জালুকখিনি থৈ দিম, অকণমান দেৰিকৈ দিম। এয়া মই এনেকৈ লৰাই দিছোঁ আৰু গোটেইখিনি বস্তু মই 10-15 মিনিটমান ভালকৈ সিজিবলৈ দিম। কচুখিনি কিন্তু মই ঢাকনি নলগাকৈ সিজাম। এয়া চাওক, কচুখিনি আমাৰ ধুনীয়াকৈ সিজি আহিছে, পানীখিনি শুকাই গৈছে প্ৰায়। এনেকৈ অকণমান লৰাই দিব কচুখিনি ভালকৈ যাতে ভাঙি যায়। এতিয়া মই ইয়াতে খুন্দি লোৱা জালুকখিনি দি দিছোঁ। জালুক আৰু জলকীয়াটো আপোনালোকে কম বেছি নিজৰ ইচ্ছা অনুসৰি দিব পাৰে। এতিয়া মই এইখিনি ভালকৈ লৰাই দিছোঁ আৰু কচুখিনি যিখিনি পানী আছে সেইখিনিও মই 5 মিনিটমানৰ কাৰণে ভালকৈ আকৌ শুকুৱাই ল'ম। এয়া চাওক, গোটেইখিনি কচুৰ পৰা মই পানীখিনি এনেকৈ শুকুৱাই ল'লোঁ। গৰম গৰম ভাত আৰু এই কচুখনৰ ভাজি, আৰু যদি জলকীয়া খাই ভাল পায় লগতে এটা কেঁচা জলকীয়া মোহাৰি ল'ব, জুতিয়েই বেলেগ হৈ যায়। এতিয়া মই গেছটো অফ কৰি দিওঁ। এয়া ৰেডি হৈ গ'ল আমাৰ তেল নোহোৱাকৈ বনোৱা ওলকচুৰ ভাজি। তেনেহ'লে বন্ধুসকল, কেনে পালে মোৰ আজিৰ এই ৰেচিপিটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে থকা বেল আইকনটো দবাই দিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব। আজিলৈ আহোঁ, আকৌ আহিম এটা নতুন ৰেচিপিৰ সৈতে। মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।